সঞ্চিতা বৰা, সঞ্চিতা বৰাক অভ্যৰ্থনা জনাব। আমাৰ এই ষ্টাফ উত্তম রয়, উত্তম রয়ক মই এটা ফুলাম গামোচাৰে অভ্যৰ্থনা জনাবৰ কাৰণে অনুৰোধ জনাইছো। লগতে ফুলৰ টুকুৰে অভ্যৰ্থনা জনাব আমাৰ রাহাং স্যার। রাহাং স্যার স্টেজত মতা হৈছে আৰু কেইজনমান আহিব লাগে। আমাৰ বিতুমল দলে, আমাৰ রাজীবুল স্টেজত আহিব লাগে। লগতে চন্দনু আহা, তিলিজন আহা, সাতাম আহা, অলপ স্পিক কৰিব লাগে, টাইমটো যিহেতু গৈ আছে। এই আমাৰ ৰসলীনা গগৈ সম্বৰ্ধনা জনাব বিতুমল দলে, এটা ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব বিতুমল দলে, ফুলৰ টুকুৰে সম্বৰ্ধনা জনাব আমাৰ রাজীবুল ইসলাম। লগতে সঞ্জয় চক্রবর্তী সম্বর্ধনা জনাব আমার সাতাং হুসি, আর ফুলৰ টুকুৰে সম্বর্ধনা জনাব তিলিজন বসুমতারী। আকাশ গুপ্তাক সম্বর্ধনা জনাব চন্দন ডেকা, ফুলাম গামোচাৰে চন্দন ডেকা। লগতে ফুলৰ টুকুৰে সম্বর্ধনা জনাব রাজীবুল ইসলাম। ধন্যবাদ। এয়া হচ্ছে আমার একাউন্টিং বিকেট, কিছু অ্যাবসেন্ট হয়েছে বিকেট কারণত। তো সকলকে ধন্যবাদ আর উজ্জ্বল ভবিষ্যৎ কামনা করছো, যাতে আমার অনাগত দিনত আরো আগুয়ে যায় যেন আমি এনেকি সকলে মিলি কিনে। ধন্যবাদ। নিজের নিজের আসন গ্রহণ করো। বর্তমান আমার ইয়ার নীলম চন্দ্র রয় চৌধুরীক সম্বর্ধনা জানাব রাজীবুল ইসলাম, এটা ফুলাম গামোচাৰে। ফুলৰ টুকুৰে সম্বৰ্ধনা জনাব বিতুমল দলে। সেয়া হৈছে আমাৰ ক্রিয়েটিভ টিম, হৈছে আমাৰ গুৱাহাটী শাখাৰ। আমি সকলোৱে 24 আৱাৰ্ছত যিখিনি আমাৰ ভিডিঅ'গ্ৰাফাৰৰ পৰা ধৰি 36লৈকে যিখিনি কষ্টৰ আমাক সময়খিনি দি কিনি যিখিনি আমাক আমেজ জগায়, লগতে মটিভেশ্যন যিটো স্পীচ দিয়ে, এয়া হৈছে আমাৰ গুৱাহাটী শাখাৰ। আৰু সম্বৰ্ধনা জনাব সঞ্জয় সিনহা, চন্দন ডেকা, চন্দন ডেকা আৰু লগতে সাতাম হুসেন, সাতাম হুসেন, সঞ্জয় সিনহাক সম্বর্ধনা জনাব চন্দন ডেকা। নেক্সট, যেহেতু আমার বর্তমান আমার ওয়েব যদি চলি আছে, এখেলোকে খুব ধুনিয়াকে আটক ধুনিয়াকে সজাই পাই গৈছে, আপনাদের সকলক আজি প্রদর্শন করে দেখাব এখেলোকর কর্মর যে রাজি আমাক এটা উপহার দিব আজি এই শুভ ক্ষণত। লগতে আমার নিখিল বৰা, নিখিল ভৰালী সম্বর্ধনা জনাব তিলিজন বসুমতারী, এটা ফুলাম গামোচাৰে। রাজীবুল ইসলামে জনাব এটা ফুলৰ টুকুৰে। ধন্যবাদ। এখেলোকৰ উজ্জ্বল ভবিষ্যৎ কামনা কৰিছোঁ। লগতে আমাৰ চিন্তাধারিয়ান কেশব খুব ধুনীয়াকে আমাৰ মাজতে কর্মব্যস্ততার মাজতে ডিজাইনবিলাক আমাৰ কৰে। তো এই এই ক্রিয়েটিভিটা যেতিয়া এটা কৰা যায়, জানা যায় যেতিয়া আমি বুঝো এজন মানুহে কিমান এটা হেৰি কৰিব লাগে, মানে চিন্তা কৰিব লাগে। ঠিক তেনেকৈ আমাক বিভিন্ন সময়ত তেনেকৈ দি আহিছে। ক'বলৈ গ'লে আমাৰ বেক বেক যিটো ষ্টেজত বেনাৰবিলাকো এখেলোকেই বনাইছে, সেইটো কাৰণে মই নতৈ ক'ব নোৱাৰোঁ এখেলোকৰ যিটো গুণ। তো মই সম্বৰ্ধনা জনাব বিচাৰিছোঁ আমাৰ সাতাম হুসেনে এটা ফুলৰ টুকুৰে, আৰু চন্দন ডেকাই ফুলাম গামোচাৰে সম্বৰ্ধনা কৰে চিন্তা জানিয়ান কাশ্যপ। নতুনকে আমার মাজতে জয়নিং করেছে, খুব ধুনিয়া। আর ভবিষ্যৎ আর বহুত আমার কিছু সপোন আছে আর প্ল্যানিং আছে, প্ল্যানিংত সহায় সহযোগিতা করব বলে যে আমি ধারণা করেছো। এখে খুব মানে নিজের যে ক্রিয়েটিভিটিস আমার উপরতে কিছু মানে প্রদর্শন করে, এখে হচ্ছে বেলেগ নহয় কুণাল, কুণাল দাস, লক্ষিমপুরের লড়া কুণাল দাস। কুণাল দাসক আমি সম্বর্ধনা জনাব রাজীবুল ইসলাম আর বিতুমল দলে। ধন্যবাদ। লগতে আমার ক্রিয়েটিভ টিমর অতিকৈ মরমর কন্মানি আমার জনার্দন কলিতা, এখেতেও ধুনিয়াকে রাতিয়ে দিনে আমার লগতে লাগি আছে। তো এখেতক সম্বর্ধনা জনাব আমার তিলিজন বসুমতারী, লগতে সাতাম হুসেন। তার লগতে মই সম্বর্ধনা জনাব বিচাৰিছোঁ আমার রাহুল বৰা। রাহুল বৰাই আমাৰ ডিজিটেল মার্কেটিংত খুব ধুনিয়াকে সজাই পড়াই করে আছে, ভবিষ্যতের ট্রেনিংবিলাক যাতে সফল হয় তাকে কামনা করছো, লগতে সহায় সহযোগ করব বলে মই সদায় আশা করো যে সদায় সকলে এনেকৈ
মিলিকিনি আমি আগবাই লৈ যাব পাৰো। ধন্যবাদ। তো মই সম্বৰ্ধনা জনাব বিচাৰিছো সাতাম হুসেইন আৰু লগতে ৰেজিবুল ইসলামক ৰাহুল বৰা সম্বৰ্ধনা জনাবৰ কাৰণে অনুৰোধ জনাইছো। নেক্সট আছে আমাৰ আকাশ কুমাৰ গুপ্তা। আকাশ কুমাৰ আমাৰ এৰাও যিটো গুৱাহাটী টিমৰ যিখিনি ইলেকট্ৰনিকৰ পৰা ধৰি কিনি আমাৰ ছফ্টৱেৰ আৰু যিখিনি আমাৰ কৰ্মৰবিলাক যিটো দেখুৱাই দিয়ে বা কৰে, তেতিয়াহ'লে আমি নকৈ নোৱাৰি আকাশ কুমাৰ চৰি ক্ষমা কৰিব আকাশ কুমাৰ পাল। আকাশ কুমাৰ পালক সম্বৰ্ধনা জনাব আমাৰ বিতুমল দলে এন চন্দন ডেকা। নেক্সট আমাৰ স্বেচ্ছাসেৱক হিচাপে আমাৰ কৰ্মৰতা গুৱাহাটী শাখাৰ দিনেদিনে আমাৰ মাজতে ব্যস্ততাৰ মাজতে থাকে একে অতিকৈ মৰমৰ তিনিচুকীয়া জিলাৰ পৰা আহি কিনি আমাৰ মাজত ইয়াত উপস্থিত হৈ কিনি আমাৰ লগত কৰ্ম কৰি আছে অতিকৈ মৰমৰ সন্মানি আমাৰ মৰমৰ ভাইটি ৰূপম মৰা। ধন্যবাদ। এয়া হৈছে আমাৰ গুৱাহাটী শাখাৰ বিভিন্ন কৰ্মৰতাত কৰি থকা আমাৰ ষ্টাফসমূহ। সকলোৱে এখেতলোকৰ কাৰণে এটা আশা কৰি জোৰকৈ বজাই দিব যাতে সৰ্বজনীন কৰ্মদাতাকে যাতে আমাৰ সংস্থাটো আগবঢ়াই দিবৰ কাৰণে খুব কঠিন। তো মই ভৱিষ্যতে সেইটো কাৰণে বিচাৰোঁ যে একেলগে সদায় আমাক এনেকৈ সকলোৰে আগত সহায় সহযোগ কৰিবৰ কাৰণে আৰু কৰি যাব বুলি মোৰ দৃঢ় বিশ্বাস ৰাখি কিনি একেলগৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। লগতে নিজৰ আসন গ্ৰহণ কৰে যে ধন্যবাদ। এই যিজন ৰেকৰ্ডিঙৰ মনোজ বড়ো আৰু লগতে ৱাজিতা আৰু মোৰ গুৱাহাটী লগৰ স্থাপৰো আহিব লাগে আমাৰ পুলক ডেকা আদিল কুমাৰ শেখ। তো সেয়া হৈছে আমাৰ গুৱাহাটীৰে কৰ্মৰত আমাৰ আদিল কুমাৰ শেখ। একেটা সম্বৰ্ধনা জনাব আমাৰ তিলিজন বসুমতাৰী এটা ফুলাম গামোচা এটা ফুলৰ টুকুৰে সম্বৰ্ধনা জনাব। লগতে আমাৰ ৱাজিৰ আহমেদ এটা সম্বৰ্ধনা জনাব চন্দন ডেকা বিতুমল দলে আমাৰ ক্ৰিয়েটিভ টীমৰ ছিনিয়ৰ যিখিনি আমাৰ ভিডিঅ'গ্ৰাফাৰৰ পৰা আমি সকলোখিনি যিখিনি মেইনটেইন কৰি কিনে যিটো চায় এয়া হৈছে আমাৰ ৱাজিদ আহমেদ দা। তেখেতলৈ বহুত শুভকামনা জনাইছোঁ ব্যস্ততাৰ মাজতে আমাৰ মাজত এই আজি দিনটো যেন প্ৰেজেণ্ট হয় আমাক উৎসাহ উদ্দীপনা যোগোৱাৰ বাবে। লগতে আমাৰ পুলকজ্যোতি ডেকা পুলকজ্যোতি ডেকাক সম্বৰ্ধনা জনাব আমাৰ চাটাং হুছেইন বিতুমল দলে। লগতে আমাৰ ছাউণ্ড ছিষ্টেম ছাউণ্ড যিটো বিভাগৰ আমাৰ মনোজ বড়ো খুব ধুনীয়াকৈ আমাৰ লগত আছে আৰু লগতে যিখিনি এখেতৰ যিটো ক্ৰিয়েটিভিটিছটো ডেকাখিনি আমাৰ সংস্থাক আগুৱাই নিবৰ কাৰণে যিটো সপোন বান্ধি লৈছে এখেতৰ যিটো দৃঢ় বিশ্বাস আছে যে এখেতৰ যিখিনি ডিপাৰ্টমেণ্ট কৰি যাবৰ কাৰণে আমাৰ আগতো খুব কেতিয়াবা প্ৰকাশ কৰে তো নকৈ নোৱাৰি। চ' তাৰ কাৰণে আমি তাক এখেতক চিনাকি পৰিচয় কৰি দিব বিচাৰিছোঁ। এখেত হৈছে মনোজ বড়ো। মনোজ বড়ো সম্পাদনা জনাব ৰেজিবুল ইছলাম এণ্ড তিলিজন বসুমতাৰী। ক্ষমা কৰিব সকলোৱে যদি যেনেকৈ চিয়েৰ কৰিম বুলি ভাবিছিল তেনেকৈ নহয়, সকলোৱে যেন কিবা নাভাবে। ধন্যবাদ। তো এয়া হৈছে আমাৰ গুৱাহাটী শাখাত আৰু আছে মানুহ এইখিনিতে মই গুৱাহাটী শাখা স্থগিত ৰখা হৈছে আমাৰ ৱাজিদ আৰু পুলকজ্যোতি ডেকা আদিল কুমাৰ শেখ লগতে মনোজ বড়োক উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আৰু আপোনালোকে নিজৰ নিজৰ আসন গ্ৰহণ কৰক। ধন্যবাদ। অভিজিত হাজৰিকাক সম্বৰ্ধনা জনাব আমাৰ হৰেণ দেৱনাথাৰ হাতটো দাঙি দিব আৰু নমস্কাৰ কৰিব অভিজিত। ৰবি বসুমতাৰী নমস্কাৰ কৰিব সম্বৰ্ধনা জনাব আমাৰ ৰবি বসুমতাৰী নমস্কাৰ কৰিব বিপুল বসুমতাৰী চন্দন ডেকা জুনমণি দত্ত পৰিস্মিতা মৰাং পৰিস্মিতা মৰাং ভাইটি চৰাইন লগতে আছে ভাইটি চৰাইন মমতাজ বেগম আব্দুল ৰাফিক পিনা কোচ নাসিমা খাতুন আরফিনা বেগম খরসিং রাখাং দিফু সাদ্দাম হুসেইন হাউলি হাউলিয়াকার পর আছে সাদ্দাম হুসেইন সোনারাম বসুমতী এক্সেল রূপভানু খাতুন ওয়েস্ট বেঙ্গল
Rahima Begum, Pilasi Para, Mohinuddin Singh, Pilasi Para, Anjali Das Silchar, Anjali Das Silchar, Chandratara Begum, Hailakandi, Alvish Fati, Nasima Khatun, Kilizon Kosumotari, Joy Ajay Tai, Ajay Tai, Hailakandi. আছে আমাৰ বিভিন্ন শাখাত কৰ্মৰত বৰ্তমান ট্ৰেইনিং মেনেজাৰ অনাগত সময়ত বেছি সময় নাই এখেলোকে নিজৰ নিজৰ স্থান দখল কৰিবৰ কাৰণে আগবাঢ়ি গৈ আছে এখেলোকক এটাই কথা ক'ব বিচাৰিছোঁ নিজৰ কৰ্ম নিজৰ ধৰ্ম বিশ্বাস কৰি কিনি নিজৰ কৰ্ম ভাল পাবলৈ শিকিব লাগে আৰু ক'ব বিচাৰোঁ নিজৰ যিখিনি ডিক্সন ৰেছপঞ্চিবিলিটি লগতে ছিষ্টেম অনুযায়ী যিখিনি ছাৰহঁতে তোমালোকক ট্ৰেইনিং দিয়ে আৰু যেনেকৈ ট্ৰিট কৰে এখেলোকক নিজৰ বুলি আঁকৰি লৈ পিনি তোমালোকৰ যিখিনি দায়িত্ব এণ্ড ৰেছপঞ্চিবিলিটি পালন কৰি যাব বুলি মোৰ দৃঢ় বিশ্বাস আছে আৰু লগতে অনাগত দিনতো কৰিব আৰু তোমালোকৰো বেছি দিন নাই আমিতো সেইখিনি অলপ প্লেনিং কৰিছোঁৱেই তথাপিও তোমালোকক এটাই কথা ক'ব বিচাৰিছোঁ মুঠতে নিজৰ কামটো কেতিয়াও মানে এলাপেচা বুলি নাভাবিবা আৰু এই কৰ্মৰত যেতিয়া কৰি থকা অৱস্থাত ঘাট প্ৰতিঘাত আবেগ অনুভূতি সকলো থাকিব আমি এইবিলাক আমি আহ্বান কৰি গৈ পিনি আমি আগবাঢ়ি যাব লাগিব তো সেইকাৰণে তোমালোকক মই এই যিটো ছাৰহঁতেটো কেনেকৈ প্ৰমোশ্যন পায় এটা উপহাৰ হিচাপে তোমালোকক চাবৰ কাৰণে নিমন্ত্ৰণ কৰি আনিছোঁ যে তহঁতৰ বিবেক বুদ্ধিবিলাক নিজস্বকে ইণ্ডিপেণ্ডেণ্টভাৱে যেতিয়া এপ্লাই কৰে অভিয়াছলি তোমালোকে আগবাঢ়ি যাবা তো এয়া কৈছোঁ মই আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰি তোমালোকৰ আসন গ্ৰহণ কৰোঁ ধন্যবাদ।